নমস্কাৰ। যিহেতু দুলিয়াজান অইল ইণ্ডিয়া লিমিটেডত নতুন গাড়ী টেণ্ডাৰ ওলাইছে, গাড়ী টেণ্ডাৰ কেনেকৈ ঘৰতে বহি সহজে মাৰিব পাৰি আমি সম্পূৰ্ণ প্ৰক্ৰিয়াটো চাম। কি নথি পত্ৰ লাগিব, কি ডকুমেণ্ট লাগিব এপ্লাই কৰিবলৈ আমি সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ চাম। প্ৰথম আমি গুগল ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব লাগিব। ইয়াত গুগলত চাৰ্চ কৰিব লাগিব অইল ইণ্ডিয়া টেণ্ডাৰ বুলি আপোনালোকে চাৰ্চ কৰি ল'ব লাগিব। ইয়াত টেণ্ডাৰ এইটো ৱেবছাইটটো খুলি ল'ব। ইয়াত আপোনালোকৰ প্ৰথম এটা লগইন আইডি বনাই ল'ব লাগিব। ইয়াত দেখিছে LMB ভেহিকল, সম্পূৰ্ণ ফ্ৰী হয় এইটো অনলাইন প্ৰক্ৰিয়াটো, আৰু 18 দিন সময় আছে এপ্লাই কৰিবলৈ। আমি প্ৰথম এটা নতুন ID খুলি ল'ম। যদি আপোনালোকে ৰেজিষ্টাৰ্ড কৰা আছে ডাইৰেক্ট আপোনালোকে এপ্লাইত ক্লিক কৰিব। যদি ৰেজিষ্টাৰ্ড কৰা নাই চাইন আপত গৈ পিনি ক্লিক কৰিব। যিহেতু আমি নতুন তেতিয়াহ'লে আমি চাইন আপ অপশ্যনটোত ক্লিক কৰিম। ইয়াত আমাৰ ইমেইল এড্ৰেছ, ফোন নাম্বাৰ, আধাৰ কাৰ্ডৰ নাম্বাৰ দি কেপচাৰ কোড দি চেণ্ড OTP ক্লিক কৰিব লাগিব। আপোনালোকে নিজৰ ইমেইল ID, ফোন নাম্বাৰ আৰু আধাৰ কাৰ্ডৰ নাম্বাৰটো দি ফিল আপ কৰি ল'ব। আধাৰ কাৰ্ডৰ নম্বৰ দি ইয়াত কেপচাৰ কোডটো ফিল আপ কৰি চেণ্ড OTP ক্লিক কৰি দিব। আপোনালোকৰ DigiLocker যদি ৰেজিষ্টাৰ কৰা আছে, যদি ৰেজিষ্টাৰ্ড কৰা নাই ৰেজিষ্টাৰ্ড কৰি ল'ব লাগিব। মোৰ অলৰেডি DigiLocker ৰেজিষ্টাৰ্ড কৰা আছে। ইয়াত প্ৰচেছত ক্লিক কৰিম। ইয়াত আধাৰ কাৰ্ডৰ নাম্বাৰ দিব লাগিব। আধাৰ কাৰ্ডৰ নম্বৰ দি নেক্সট ক্লিক কৰিম। আধাৰ কাৰ্ডৰ যিটো নাম্বাৰ ৰেজিষ্টাৰ আছে সেই নাম্বাৰত এটা OTP যাব। OTPটো দিয়ে ছাবমিট অপশ্যনটো ক্লিক কৰিব লাগিব। ইয়াত আপোনালোকৰ যিটো MPIN আছে MPINটো দিব লাগিব। মই যিহেতু MPINটো পাহৰিছোঁ সেইকাৰণে ফৰগেট MPIN মাৰি লৈছোঁ। ইয়াত আপোনালোকৰ নিজৰ ডেট অফ বাৰ্থটো যিটো হয় ডেট অফ বাৰ্থটো দি পিনি ভেৰিফাইড ক্লিক কৰি দিব। তেতিয়া আপোনালোকৰ এটা নিউ MPIN বনাবলৈ আহিব। যদি আপোনালোকৰ MPINটো মনত আছে ডাইৰেক্ট MPINটো মাৰি দিলে হৈ যাব। মই এটা নতুন MPIN এটা বনাই ল'ম। MPINটো ফিল আপ কৰি ডান অপশ্যনটোত ক্লিক কৰি দিব। ইয়াত আপোনালোকে আধাৰ কাৰ্ড আৰু পান কাৰ্ডত ক্লিক কৰি দিব, টিক মাৰ্ক মাৰি দিব। আধাৰ কাৰ্ড পান কাৰ্ড ইয়াত টিক মাৰ দি ইয়াত এলাও অপশ্যনটোত ক্লিক কৰি দিব। অলপ সময় ৱেইট কৰাৰ পিছত প্ৰচেছ হ'বলৈ দিব। অকণমান সময় লাগে যিহেতু আমাৰ KYC কমপ্লিট হৈছে। আমাৰ এতিয়া আপোনালোকৰ যিটো আধাৰ কাৰ্ডৰ নাম্বাৰটো আৰু কেপচাৰ কোডটো দি চেণ্ড OTPত ক্লিক কৰিব। মই পটাপট নিজৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো আৰু কেপচাৰ কোডটো দি লৈছোঁ। আপোনালোকে চাব আধাৰ কাৰ্ডৰ লিংক থকা নাম্বাৰটো ওচৰতে ৰাখিব। বহুতকেইটা OTP যায় সেইটো নাম্বাৰ।
OTP দি লগইন অপশ্যনটো ক্লিক কৰিব। তাৰপৰা আপোনালোকে হোম লিখা আছে যে এইটোৰ ওপৰত ইয়াত ক্লিক কৰিব। অকণমান তললৈ আহিলে দেখিব ইয়াত অথনি দেখুওৱাৰ দৰে ইয়াত এপ্লাই নাও অপশ্যনটো ক্লিক কৰিব। এই ফৰ্মখন এপ্লাই নাও অপশ্যন ক্লিক কৰাৰ লগে লগে এখন ফৰ্ম এখন ওলাব। এই ফৰ্মখন আপোনালোকে ফিল আপ কৰিব লাগিব। প্ৰথম আপোনালোকৰ নিজৰ নামটো ফিল আপ কৰি ল'ব। ফাৰ্ষ্ট নেম, মিডল নেম, লাষ্ট নেম, আপোনালোকৰ যিটো নাম, যিটো টাইটেল যিটো হয় সেইটো ফিল আপ কৰি ল'ব। মিষ্টাৰ হয়নে মিছ হয় ইয়াত আপোনালোকে চিলেক্ট কৰিব পাৰিব। তাৰ তলত আপোনালোকৰ এইটো যিটো ফাদাৰ্ছ নেম সেইটো চেম একেই, ফাৰ্ষ্ট নেম, লাষ্ট নেম, মিডল নেম দি ফিল আপ কৰি ল'ব। তাৰপৰা আপোনালোকৰ এখন পাছপোৰ্ট চাইজ ফটো JPG ফৰ্মেটত বনাই ল'ব আপোনালোকে আগতে। ইয়াত আপলোড কৰিব লাগিব। জেণ্ডাৰটো মেল নে ফিমেল আপোনালোকে ফিল আপ কৰি দিব। তাৰপৰা এমপ্লয়মেণ্ট এক্সচেঞ্জৰ যিটো আপোনালোকৰ নাম্বাৰটো থাকে সেই নাম্বাৰটো আপোনালোকে ফিল আপ কৰিব লাগিব। আপোনালোকৰ যিটো এক্সচেঞ্জ কাৰ্ডৰ নাম্বাৰটো সেইটো আপোনালোকে ফিল আপ কৰি ল'ব। যদি এক্সচেঞ্জ কাৰ্ড নাই, প্ৰথম আপোনালোকে এখন এক্সচেঞ্জ কাৰ্ড বনাই ল'ব লাগিব। আৰু হয়তো জানেই এক্সচেঞ্জ কাৰ্ডটো শিৱসাগৰ, ডিব্ৰুগড়, চৰাইদেউ, তিনিচুকীয়া হ'ব লাগিব। যদি অসমৰ অৰুণাচল হ'লে এখন ডিষ্ট্ৰিক্টৰ দিয়ে। এক্সচেঞ্জ কাৰ্ডৰ নম্বৰটো ভৰাই আপোনালোকৰ এক্সচেঞ্জ কাৰ্ডখন ক'ৰ হয় সেইটো আপোনালোকে ফিল আপ কৰি ল'ব। শিৱসাগৰৰ কাৰণে শিৱসাগৰ ফিল আপ কৰি লৈছোঁ। ইয়াত এক্সচেঞ্জ কাৰ্ডৰ যিটো এক্সপায়াৰী ডেট এক্সচেঞ্জ কাৰ্ডখনত থাকে সেই এক্সপায়াৰী ডেটটো ইয়াত আপোনালোকে ফিল আপ কৰি ল'ব। যিটো লাষ্ট ডেট থাকে ৰিনিউ কৰা সেই ডেটটো ফিল আপ কৰি ল'ব। তাৰপিছত ইয়াত এক্সচেঞ্জ কাৰ্ডখন আপলোড কৰি দিব। এক্সচেঞ্জ কাৰ্ডখন আপলোড কৰি ইয়াত আপোনালোকৰ নিজৰ ডেট অফ বাৰ্থ সেইটো আপোনালোকে ফিল আপ কৰিব। আপোনালোকৰ ডেট অফ বাৰ্থটো দি ইয়াত আপোনালোকৰ কিনাৰত ইয়াত পান কাৰ্ডৰ যিটো নাম্বাৰটো সেই নাম্বাৰটো ফিল আপ কৰিব লাগিব। এইখিনি সম্পূৰ্ণ হোৱাৰ পিছত আপোনালোকৰ এড্ৰেছটো ফিল আপ কৰিব লাগিব। তললৈ স্ক্ৰল কৰি ইয়াত এড্ৰেছটো ফিল আপ কৰিব। আপোনালোকৰ যিটো এড্ৰেছ হোম এড্ৰেছ যিটো সেইটো আপোনালোকে ইয়াত ফিল আপ কৰিব। মই মোৰ নিজৰ এড্ৰেছটো ইয়াত ফিল আপ কৰি লৈছোঁ। ইয়াত আপোনালোকৰ চিটি, টাউন, ভিলেজ কি হয় সেইটো ফিল আপ কৰিব। পোষ্ট অফিচ কি হয় আপোনালোকৰ সেইটো ফিল আপ কৰিব। পুলিচ ষ্টেচন কি হয়, ষ্টেট আছাম নে অৰুণাচলৰ, আছাম চিলেক্ট কৰিব। ডিষ্ট্ৰিক্ট শিৱসাগৰ, আপোনালোকৰ যিটো পিনক'ডটো ফিল আপ কৰিব। এইখিনি ফিল আপ কৰি সম্পূৰ্ণ হোৱাৰ পিছত তললৈ স্ক্ৰল কৰিব। ইয়াত আপোনালোকৰ ডু ইউ হেভ অইল ভেকেঞ্চি কোড, আপোনালোকৰ যদি ভেণ্ডৰ কোড আছে তেতিয়াহ'লে য়েছ ক্লিক কৰিব, নহ'লে ন' কৰিব। যদি আপোনালোকৰ ষ্টেট গভৰ্ণমেণ্ট কিবা হয় তেতিয়াহ'লে য়েছ ক্লিক কৰিব, যদি নহয় ন' ক্লিক কৰিব। আপোনালোকৰ অইলৰ আগতে কিবা ছাৰ্ভিচ আছিলে নে, যদি আছিলে য়েছ ক্লিক কৰিব, নহ'লে ন' ক্লিক কৰিব। ইয়াত আপোনালোকৰ ছিগনেচাৰটো আপলোড কৰি দিব। তাৰ তলত ইয়াত এইজ প্ৰুফৰ কাৰণে আপোনালোকে পান কাৰ্ডটো আপলোড কৰি দিব। তাৰপৰা এইখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যনখিনি ক্লিক কৰি ছেভ এণ্ড এছ ডাৰ্ফত ক্লিক কৰি দিব।
ডাইৰেক্ট ছাবমিট কৰি দিলেও হ'ব, যিহেতু ভুল হোৱাবও পাৰে, একবাৰ চাই লোৱাটো ভাল। সেইটো কাৰণে ছেভ এণ্ড তাৰ ওপৰত মই ক্লিক কৰি লৈছোঁ। তেতিয়া ড্ৰাফটটো ছেভ হৈ থাকিব। তেতিয়া এতিয়া আপোনালোকে এডিট অপশ্যনটোত ক্লিক কৰি দিব। এবাৰ ভালদৰে চাই ল'ব কিবা ভুল হৈছে নি। যদি ভুল হৈছে আপোনালোকে শুদ্ধ কৰি ল'ব যি ভুল হৈছে। ভালদৰে এবাৰ চাই ল'ব, তাৰপিছত আপোনালোকে ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব। আকৌ এবাৰ ভালকৈ চাই ল'ব, যিহেতু এবাৰ ছাবমিট কৰি দিয়াৰ পিছত শুদ্ধ কৰিব নোৱাৰি। সেইটো কাৰণে এবাৰ ভালদৰে আকৌ এবাৰ চাই ল'ব আপোনালোকৰ শুদ্ধ হৈছে নাই, গোটেই ফিল আপ কৰা সেইখিনি গোটেইখিনি শুদ্ধ হৈছে নাই ভালদৰে চাই ল'ব। যদি একো ভুল হোৱা নাই তেনেহ'লে তলত গৈ ছাবমিট অপশ্যনটোত ক্লিক কৰি দিব। ফাইনেল ছাবমিট অপশ্যনটোত ইয়াত ক্লিক কৰি দিব। ফাইনেল ছাবমিট অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এটা আপোনালোকে ভিউ ফাইলত ক্লিক কৰিব। তেতিয়া আপোনালোকৰ যিটো ৰিচিপ্টটো হয় সেই ৰিচিপ্টটো আপোনালোকে পাই যাব। আৰু ৰিচিপ্টটো আপোনালোকে ভালকৈ ছেভ কৰি থৈ দিব, নহ'লে আপোনালোকে প্ৰিণ্ট আউট উলিয়াই থৈ দিব। কাৰণ যেতিয়া লটাৰী হ'ব তেতিয়া এই ৰিচিপ্টটো দৰকাৰ হ'ব। আপোনালোকৰ যিটো নাম্বাৰটো সেইটো নাম্বাৰ ৰিচিপ্টৰ নাম্বাৰটো কিমান নম্বৰ হয় কি কথা এইখিনি দৰকাৰ হ'ব আপোনালোকৰ। সেইটো কাৰণে আপোনালোকে এইখিনি ছেভ কৰি থৈ দিব, নহ'লে প্ৰিণ্ট আউট উলিয়াই থৈ দিব। যদি প্ৰিণ্ট আউট নাই ছেভ কৰি থ'লেও কোনো কথা নাই, ছেভ কৰি থৈ দিব। ভিডিঅ'টো আজি ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই। ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।